पू ब्लॉग्स, फेमस यूट्यूबर। तो कैसा लग रहा है आज? बहुत अच्छा लग रहा है। नीतीश हमको इनवाइट किया यहाँ पे पैराग्लाइडिंग खिलाने के लिए, सो आई एम रियली एक्साइटेड। और अभी नीतीश हमको नया रेसिपी भी सिखा रहा है, तो मिसिंग बहू है तो सीखना ही पड़ेगा। ओके, কি খবৰ? ভালেই। আৰু কমেণ্ট কৰি জনাব কাৰ কাৰ গাহৰি মাংস ফেভৰেট। গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল নীতিশ ব্লগছ। আৰু সকলোকে মোৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে বহুত ডাঙৰ ছাৰপ্ৰাইজ আছে, চ' ব্লগটো চাই থাকিব লাষ্টলৈ। গৈ আছোঁ কমলাবাৰী ঘাটৰ ফালে। তাত আমাৰ আজি দিনত কেম্পিং কৰিম, ছানডে বুলি পৰাকৈ প্লেন এটা কৰিলোঁ। চ' তাত গৈ এতিয়া ধামাকাকৈ গাহৰি মাংস পুৰি খাম। আৰু বহুত ডাঙৰ ইউটিউবাৰ এজনীও আহিব, আমাৰ পু ব্লগছ, সকলোৱে চিনি পাই চাগে পু। গাঁতৰ ফালে আপোনালোকে চাই থাকক ব্লগটো। চ' গাইজ ফাইনেলি মিট হয় যোৰহাটৰ পৰা আহিছে, আজি ছানডে বুলি। তাই নতুনকৈ চেনেল খুলিছে, ত' আমি ভাল বন্ধু, বেষ্ট ফ্ৰেণ্ড। চ' তাইক ক'লোঁ আজি ছানডে অলপ আহি যোৱা বুলি। চ' ধুনীয়াকৈ আমি মাংস চাংস আনিছোঁ, এতিয়া ধুনীয়াকৈ পুৰি খাম ন। আপোনালোকেও লগতে আমাৰ লগত এনজয় কৰিব, ভিডিঅ'টো চাই থাকিব। कितना क्यूट है ये, देखो ना गाइस, मेरा बेस्ट फ्रेंड। इधर देखो, इतना भी নহয় আৰু দেই, इतना भी ना है सिनेमैटिक। हाय, কি খবৰ? ভালেই। আপোনাৰ? ভালে আছোঁ। নামটো? জুৱেলাৰী পেগো। কেনেকুৱা লাগিছে আজি বতৰটো? বহুত আচ্ছা লাগ ৰही है। তাইক চাওক না এবাৰ, কি ধুনীয়াকৈ আহিছে। অ' ভাই, মাজুলীৰ মাটিত থিয় হৈ আছোঁ। অ' মাই গড। सो गाइस ये चेक करो, फाइनली आ गया। चलो এতিয়া ধুনীয়া প্লেচ এটা চাই লওঁ, তাৰপিছত মজাকৈ আৰু পৰ্ক বনাম আজি। কেনেকুৱা লাগিছে লগ পাই? ভাল লাগিছে। অলপ নাৰ্ভাছ হৈছে ন? तो गाइस हम आज मिसिंग का ट्रेडिशनल पेयरिंग बनाने वाला हूँ। গাইজ ফাইনেলি আমাৰ মাংস ৰেডি, মানে আৰু আছে খোৱা। চ' খুলি চিয়াৰ্ছ দে। ফাইনেলি বনাই হৈ গ'ল, ভাত এতিয়া খাবহে লাগে। আৰু এৰে দয়িং আৰু গাহৰি মাংস কেনেকুৱা হৈছে আপোনালোকক দেখাইছোঁ এবাৰ। এই চাওক না, মজাই হ'ব যিহেতু পু ব্লগছে বনাইছে। প্ৰথমবাৰ খাম হাতেৰে। মজা মজা হৈছে গাইছ, আল্টিমেট। আৰু অলপ সিজিব দিব, আৰু কমেণ্ট কৰি জনাব কাৰ কাৰ গাহৰি মাংস ফেভৰেট। সেইফালে দাদাহঁতেও ষ্টাৰ্ট কৰি দিওঁ আৰু ন? হেল্ল' কুলি বাই খোৱা। तो गाइस फाइनली हमारा खाना पीना हो गया, तो बहुत अच्छा लगा आज। हाँ नीतीश, हमें भी बहुत अच्छा लगा और थैंक यू रेसिपी बता के हमको धोखा देने के लिए। अच्छा ही था, बहुत टेस्टी था। हाँ राहुल भैया बनाया, मजाके बनाले राहुल भाई, ভাল লাগিছে, মজা হৈছে। তো আকৌ নেক্সট টাইম আৰু কেতিয়াবা প্লেন কৰিম ন, যদি টাইম পাওঁ। আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰিব ন, কমেণ্টত জনাই দিব। মজাকে এতিয়া চবে গৈ থাকোঁ আৰু বহুত ৰ'দ দিছে। চ' লেটছ গো গাইছ, বাই বাই।
बाय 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 कुली।